যাৰ বাবে বিজেপিক প্ৰতিহত কৰিবলৈ একত্ৰিত হ'ব লাগিব সকলো ৰাজনৈতিক শক্তি কিন্তু নিৰ্বাচনৰ প্ৰাক্ষণত কাৰ এই অকপট স্বীকাৰোক্তি বিজেপিক প্ৰতিহত কৰিবৰ বাবে একত্ৰিত হ'ব লাগিব সকলো ৰাজনৈতিক শক্তি অকলে বিজেপিক প্ৰতিহত কৰাটো অসম্ভৱ অসমত বৰ্তমান বিজেপিৰ ভেটি শক্তিশালী বিজেপি জিন্দাবাদ অকপট স্বীকাৰোক্তি সাংসদ অজিত ভূঞাৰ ভাবিছে কোনোবাই আজি কোনোবাই যে মই অকলে বিজেপিক পাৰিম একেলগে তিনিটা শক্তিক পৰাজয় কৰিব পাৰিম মই সেইটো কৈছোঁ যে দিবা স্বপ্ন ৰাজ্যত এতিয়া বলিছে নিৰ্বাচনী কথা বিহাৰত মহাজোঁট বন্ধনে এন ডি এৰ হাতত পৰাস্ত হোৱাৰ পিছতে শুকুৰবাৰে সংবাদমেল পাতি ৰাজ্যসভাৰ সাংসদ তথা আঞ্চলিক গণ মৰ্চাৰ মুখ্য আহ্বায়ক অজিত ভূঞাৰ মন্তব্য বিহাৰৰ নিৰ্বাচনৰ পৰা শিক্ষা ল'ব লাগে অসমৰ বিৰোধী শক্তিয়ে নীতিশ কুমাৰ মুখ্যমন্ত্ৰী হলেও নায়ক হৈ ৰল তেজস্বী যাদৱ আজি ভোটৰ পাৰ্চেণ্টেজত তেজস্বী এক নম্বৰ আছে দুই নম্বৰত বিজেপি আছে তিনি নম্বৰ নীতিশ কুমাৰ আছে সেইবোৰ হিচাপলৈ মই যোৱাই নাই কিন্তু লেফ্ট ফ্ৰণ্টে আজি এলায়েঞ্চত থকাৰ কাৰণেই তেওঁলোকে এটা ভাল ফল দেখুৱাবলৈ সক্ষম হৈছে গতিকে আমাৰ ইয়াতো বামপন্থী দলবিলাক আগুৱাই আহিছে তেওঁলোকৰ এ আই ডি এফে পোষকতা কৰিছে অতি সোনকালে এই কামটো কৰিব লাগে বুলি কিন্তু কংগ্ৰেছৰ ভূমিকাই আমাক যথেষ্ট হতাশ কৰিছে সকলো বিৰোধী শক্তি একত্ৰিত হ'লে অসমত উৎখাত কৰিব পৰা যাব বিজেপি বৰ্তমান অসমত অকলে বিজেপিক প্ৰতিহত কৰাটো অসম্ভৱ বিজেপিৰ বৰ্তমান স্থিতি শক্তিশালী অকলে বিজেপিক প্ৰতিহত কৰিব বিচৰাটো হ'ব মূৰ্খামী চাৰি মাহত কোনো দলে অসমত এনেকুৱা এটা ৰাজনৈতিক দল নাই যাৰ ইমান শক্তি আছে যে বিজেপিক প্ৰতিহত কৰিব নোৱাৰে আৰু ধনবল বাহুবল মিথ্যাচাৰ ইত্যাদি ইত্যাদি তেওঁলোকৰ যিটো এজেণ্ডা সেইটোৱে গোটেই বিষাক্ত কৰি পেলাইছে এক নম্বৰ আৰু দুই নম্বৰ তেওঁলোক দলত ক্ষমতাত আছে তেওঁলোক তেওঁলোকৰ শক্তি বহুত সংখ্যাৰ ফালৰ পৰা কাৰণ নিৰ্বাচন হৈছে এটা সংখ্যাৰ খেলা তাৰ অন্য কথা একো নাই সংখ্যাৰ দিশৰ পৰা তেওঁলোক এইটোত আছে বিজেপিক প্ৰতিহত কৰিবৰ বাবে অসমত মহাজোঁট বন্ধনৰ কথা কৈ থকা হৈছে যদিও কংগ্ৰেছে তেনে কোনো বিশেষ ব্যৱস্থা লোৱা নাই বুলি মন্তব্য আগবঢ়ায় সাংসদগৰাকীয়ে বৰ্তমান বিগ ব্ৰাদাৰ হিচাপে কংগ্ৰেছে মহাজোঁট বন্ধনৰ ক্ষেত্ৰত আগবাঢ়িব লাগিছিল কিন্তু কংগ্ৰেছৰ বৰ্তমানৰ ভূমিকাই আমাক হতাশ কৰিছে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়ায় সাংসদগৰাকীয়ে বিজেপি ঘূৰাবলৈ হ'লে তুমি সংখ্যা ঠিক কৰি ল'ব লাগিব সংখ্যাৰ কাৰণে তুমি কি ৰণকৌশল ৰচনা কৰিবা সেইটো ৰচনা কৰি ল'ব লাগিব এই প্ৰয়োজনত আজিৰ দাবী বিজেপি সমাজৰ ডাঙৰ শত্ৰু অসমীয়া সমাজৰ ডাঙৰ শত্ৰু এক নম্বৰ শত্ৰু আৰু এক নম্বৰ শত্ৰু ঘূৰাবৰ কাৰণে দুই তিনি চাৰিৰ লগত তুমি মিলি ল'ব লাগিব কমন মিনিমাম সাংসদগৰাকীৰ মতে মহাজোঁটৰ বাবে বামপন্থী দলসমূহৰ লগতে এ আই ডি এফেও আগবাঢ়ি অহাৰ পাছতো সঁহাৰি নাই কংগ্ৰেছৰ সেয়ে অচিৰে সকলো ৰাজনৈতিক শক্তিক একলগ হোৱাৰ আহ্বান সাংসদগৰাকীৰ কাৰণ ঐক্যবদ্ধ হ'লে বিভাজন নহয় ভোট আৰু তেতিয়াহে ৰোধ কৰিব পাৰিব বিজেপি কেমেৰাত হিতেশ ডেকাৰ সহযোগত ভাস্কৰ জ্যোতি হাজৰিকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট